নমস্কাৰ আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডি পি ইনফোইন গাইডলৈ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত শিক্ষকসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ জনাব খুজিছোঁ। শিক্ষকসকলৰ বাবে শেহতীয়াকৈ ৰেচনেলাইজেশ্যনৰ ক্ষেত্ৰত এটা বিশেষ খবৰ আহি পৰিছে। এই খবৰটো আপোনালোকক এই ভিডিঅ'টোত চমুকৈ জনাবলৈ চেষ্টা কৰিম, সেয়েহে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই ইনফৰ্মেশ্যনখিনি জানি ল'ব বুলি আশা ৰাখিলোঁ। আৰু এটা বিশেষ অনুৰোধ আপোনালোকলৈ, আজি অৰ্থাৎ 14/5/2022 তাৰিখে নতুনকৈ নিযুক্তিপ্ৰাপ্ত যিসকল শিক্ষক শিক্ষয়িত্ৰী তেওঁলোকৰ বাবে যোগদানৰ ক্ষেত্ৰত এটা বিশেষ জইনিং ৰিপৰ্টৰ ভিডিঅ' আমাৰ চেনেলৰ জৰিয়তে প্ৰস্তুত কৰা হৈছে। গতিকে আপোনালোকে সেই ভিডিঅ'টো এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া লিংকত গৈ চাব পাৰিব। আৰু আমাৰ চেনেলত শিক্ষা বিভাগৰ সকলো ধৰণৰ খবৰ সময়মতে আৰু নিয়মীয়াকৈ যোগান ধৰিবলৈ চেষ্টা কৰা হয়, সেয়েহে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'লে উপকৃত হ'ব বুলি আশা ৰাখিলোঁ। তেনেহ'লে আহকচোন আজিৰ এই ভিডিঅ'টোৰ মূল কথাখিনিলৈ আগবাঢ়ো। ছাৰ বাইদেউসকল, এইখন হৈছে লখিমপুৰ ডিষ্ট্ৰিক্ট চাৰ্কুলৰ ইন্সপেক্টৰ অফ স্কুল ডক্টৰ আৰ চি চুতীয়াই প্ৰেৰণ কৰা এখন বিশেষ অফিচিয়েল লেটাৰ। আৰু এই লেটাৰখন প্ৰেৰণ কৰা হৈছে 11/5/2022 তাৰিখে। আৰু লখিমপুৰ জিলাৰ প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডেৰী স্কুলবিলাকলৈ এই লেটাৰখন প্ৰেৰণ কৰা হৈছে। আৰু ইয়াৰ ছাবজেক্টটো হৈছে ৰিগাৰ্ডিং ছাবমিছন অফ প্ৰপ'জেল ফৰ ৰেচনেলাইজেশ্যন অফ টিচাৰ্ছ। অৰ্থাৎ লখিমপুৰ ডিষ্ট্ৰিক্ট চাৰ্কুলৰ প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডেৰী স্কুলসমূহৰ পৰা টিচাৰ্ছ ৰেচনেলাইজেশ্যনৰ কাৰণে এটা প্ৰপ'জেল ৰিপৰ্ট ছাবমিট কৰিবৰ কাৰণে এই লেটাৰখন ইছ্যু কৰা হৈছে। এই লেটাৰখনৰ মূল কথাটো হৈছে যে লখিমপুৰ ডিষ্ট্ৰিক্টৰ ভিতৰত যিসমূহ প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডেৰী স্কুল আছে সেইসমূহত কৰ্মৰত টিচাৰ্ছসকলৰ ৰেচনেলাইজেশ্যনৰ কাৰণে এটা প্ৰপ'জেল ৰিপৰ্ট ডি চি মহোদয়ক ছাবমিট কৰিবৰ কাৰণে কোৱা হৈছে। টিচাৰ ৰেচনেলাইজেশ্যন কি কাৰণে কৰা হয়, যাতে টিচাৰ আৰু ষ্টুডেণ্টৰ ৰেচিঅ'টো মিলি থাকে, অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলৰ কোনো ধৰণৰ ক্ষতি নহয়। সেইকাৰণে সেই পি টি আৰ মেইনটেইন কৰিবৰ কাৰণে টিচাৰ্ছসকল ৰেচনেলাইজেশ্যন কৰা হয়। আৰু এইকাৰণে লখিমপুৰ ডিষ্ট্ৰিক্টৰ ডি চি মহোদয়ে সকলো প্ৰভিঞ্চিয়েলাইজ ছেকেণ্ডেৰী স্কুললৈ এই পত্ৰখন প্ৰেৰণ কৰিছে, যাতে তেওঁলোকে টিচাৰ্ছ ৰেচনেলাইজেশ্যনৰ কাৰণে সকলো ধৰণৰ ডাটা ফৰ্মেট ইয়াত এনক্লোজ কৰি দিয়া হৈছে বুলি ইয়াত উল্লেখ কৰিছে। সেই ফৰ্মেটটোত সকলো ধৰণৰ ডাটা উল্লেখ কৰি প্ৰপ'জেলটো সোনকালৰ ভিতৰত জমা কৰিবলৈ কোৱা হৈছে। আৰু এটা কথা গুৰুত্বপূৰ্ণভাৱে উল্লেখ কৰিছে যে যিসমূহ স্কুল এমালগেমেটেড হৈছে বা মাৰ্জ হৈছে আৰু যিসমূহ স্কুল 2013ৰ প্ৰভিঞ্চিয়েলাইজ ছাৰ্ভিচৰ অন্তৰ্গত সেইসমূহ স্কুলৰ ক্ষেত্ৰত টপ প্ৰায়ৰিটি প্ৰদান কৰিবৰ কাৰণে ইয়াত স্পষ্টকৈ উল্লেখ কৰা হৈছে। গতিকে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আপোনালোকে ভিডিঅ'টো ইনফৰ্মেটিভ হোৱা বুলি ভাবিলে ভিডিঅ'টো লাইক কৰিব, লগতে আপোনালোকৰ চিনাকি শিক্ষক বন্ধু বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে সকলোৱে ইনফৰ্মেশ্যনটো লাভ কৰিব পাৰে। আৰু শিক্ষা বিভাগৰ এনেধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।